নমস্কাৰ মই এটি কবিতা আবৃত্তি কৰিম কবিতাটিৰ শিৰোনাম চিপাঝেৰিয়া ছোৱালী কবি নিৰঞ্জন শৰ্মা আবৃত্তি জ্যোতিস্মিতা শৰ্মা চিপাঝেৰিয়া ছোৱালী লিখা নাম মোৰ বৰ্ণালী কবিতা লিখো খেয়ালি আমোল মোলাই শেৱালি গন্ধে মলাই নেৱালি ওলাই আহোঁ মই আবেলি চিপাঝেৰিয়া ছোৱালী লিখা নাম মোৰ বৰ্ণালী প্ৰতি সোমবাৰে যাওঁ নাৰিকলি মই যে ঘৰৰ আজলি চিপাঝেৰিয়া ছোৱালী লিখা নাম মোৰ বৰ্ণালী বহাগত থাকোঁ মই দেউল উৎসৱত জেঠৰ মাহত থাকোঁ মই গাঁৱৰ জেঠুৱা কাজত আহাৰ শাওনত থাকোঁ মই বাৰিষাৰ পথাৰত ভাদ মাহত থাকোঁ মই খতৰা সত্ৰত চিপাঝেৰিয়া ছোৱালী লিখা নাম মোৰ বৰ্ণালী আহিনত থাকোঁ মই দুৱৰীত তিয়াই কাতি মাহত থাকোঁ আকাশ বন্তি জ্বলাই আঘোণত আনো মই লখিমীৰা পুহৰ মাহত লওঁ মই জুইশালৰ পাত চিপাঝেৰিয়া ছোৱালী লিখা নাম মোৰ বৰ্ণালী মাঘৰ মাহত বনাওঁ মই নতুন চাউলৰ ভাত ফাগুন চ'তত পচোৱা হৈ কাৰোবাক মাৰি দিওঁ চাত চিপাঝেৰিয়া ছোৱালী লিখা নাম মোৰ বৰ্ণালী পঢ়া শুনাটো ভাল মই দেওধনী নৃত্যও জানো চিয়াগীতো গাওঁ মই সুধীজনৰ উপদেশো মানো চিপাঝেৰিয়া ছোৱালী লিখা নাম মোৰ বৰ্ণালী কবিতা লিখো খেয়ালি আমোল মোলাই শেৱালি ধন্যবাদ